কিছুদিন পূৰ্বে নগাঁও জিলাৰ ৰহাত মানব সমাজক লজ্জিত কৰা সুমিলা ৰংহাংপিৰ ঘটনাটো আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ঐতিহ্যমণ্ডিত পদ্মনাথ গোহাঁইবৰুৱা ছাত্ৰ নিবাসৰ আৱাসীসকলে তীব্ৰ ভাষাৰে গৰিহণা দিছো। ইখু নিৰ্যাতনৰ এনে কাণ্ডত জড়িত দুখীসকলক যাতে প্ৰশাসনে দুখীক কঠোৰ শাস্তি প্ৰদান কৰে তাৰ কামনা কৰিছো। ভৱিষ্যতে যাতে এনে ঘটনাৰ পুনৰ উত্তপাত নহয় তাৰ কাৰণে আমি প্ৰশাসনক অনুৰোধ জনাইছো যাতে দুখীয়ে কোনো পধ্যেই হাৰি যাব নোৱাৰে। তদুপৰি প্ৰশাসনে সমাজত বৃদ্ধি পাবলৈ ধৰা শিশু শ্ৰমিকসকলক উদ্ধাৰৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক। সুমিলা ৰংহাংপিৰ দৰে কাণ্ডৰ পুনৰাবৃত্তি নহওক তাৰ বাবে প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক। শোকসন্তপ্ত পৰিয়াললৈ গভীৰ সমবেদনা জ্ঞাপন কৰি সুমিলা ৰংহাংপিৰ বিদেশ আত্মাৰ শান্তি কামনা কৰিলোঁ।